সমগ্র বিশ্বত এতিয়া আতংকৰ নতুন নাম কৰোনাৰ নতুন ভেৰিয়েন্ট অমিক্ৰন শেহতীয়াকৈ ইংলেণ্ডত ভয়াবহ ৰূপ ধাৰণ কৰিছে কৰোনাৰ নতুন ভেৰিয়েন্ট অমিক্ৰনে ভাৰততো সোমবাৰলৈ 1.5 শতাধিক লোক আক্ৰান্ত হৈছে কৰোনাৰ নতুন ভেৰিয়েন্টত যাৰ পৰিপ্ৰেক্ষিতত দেশৰ 6টা আন্তৰ্জাতিক বিমানবন্দৰত বাধ্যতামূলক কৰা হৈছে আৰটিপিচিআৰ পৰীক্ষা অমিক্ৰন আহিছে পিছে আতংকিত নহব Corona virus or notun variant Omicron or Hong Kromone, Bissot notunko corona at Onkor Shesti Grise. England dot protidine corona at Akrantor Honka, Ahirpra no Buhasar or Pitrotase. Dekonot corona punor Mohammari Rub Taron Kora Homoti, Parototu corona, Omicron variant or Hong Kromon, Dinedine Pahiase. Humbarolo Parotot Echo Unohatizonoro Diklook, Omicronot Hong Kromito Huse. সংক্রমিত অধিকাংশ লোকে বিদেশৰ পৰা ভাৰতলৈ অহা আৰু বাকি সকল তেওঁলোকৰ সংস্পৰ্শলৈ আহি অমিক্ৰনত আক্ৰান্ত হৈছিল ভাৰতত অমিক্ৰনত মহাৰাষ্ট্ৰতে সৰ্বাধিক লোক সংক্রমিত হৈছে মহাৰাষ্ট্ৰত হুমবাৰে নতুনকৈ আৰু 6 গৰাকী লোক অমিক্ৰনৰ দ্বাৰা সংক্রমিত হৈছে ইয়াক লৈ মহাৰাষ্ট্ৰত মুঠ 54 গৰাকী সংক্রমিত হৈছে অমিক্ৰনত নতুন সংক্রমিতসকলৰ ভিতৰত এটি 5 বছৰীয়া শিশু আছে মহাৰাষ্ট্ৰত আক্ৰান্ত 6 জনৰ দুজন ইংলেণ্ডৰ পৰা দুজন তানজানিয়াৰ পৰা আৰু এজন মধ্যপ্ৰাচ্যৰ পৰা আহিছিল আনহাতে সংক্রমিত হোৱা 5 বছৰীয়া এটি শিশু ডুবাই পৰা অহা লোকজনৰ সংস্পৰ্শলৈ আহিছিল মহাৰাষ্ট্ৰৰ পিছতেই অধিক সংক্রমিত হৈছে দিল্লীত দিল্লীত 24 গৰাকী অমিক্ৰনত আক্ৰান্ত হোৱাৰ বিপৰীতে ৰাজস্থানত 17 গৰাকী কৰ্ণাটকত 14 তেলেংগানাত 20 গৰাকী গুজৰাটত 11 গৰাকী কেৰালাত 15 অন্ধ্ৰপ্ৰদেশ চণ্ডীগড় তামিলনাডু পশ্চিমবংগত এজন কৈ লোক অমিক্ৰনত আক্ৰান্ত হৈছে হুমবাৰে গুজৰাটত নতুনকৈ 4 গৰাকী লোক অমিক্ৰনৰ দ্বাৰা সংক্রমিত হৈছে উল্লেখযোগ্য যে ভাৰতত বিগত 24 ঘণ্টাত 6563 জন লোক কৰোনাত আক্ৰান্ত হৈছে অমিক্ৰনৰ সংক্রমণৰ ভয়াবহতালৈ চাই দেশৰ 6টা আন্তৰ্জাতিক বিমানবন্দৰত আৰটিপিচিআৰ পৰীক্ষা বাধ্যতামূলক কৰিছে চৰকাৰে ইমানেই নহয় বিদেশৰ পৰা অহা সকলো যাত্ৰীয়ে আগতীয়াকৈ আৰটিপিচিআৰ পৰীক্ষাৰ বাবে পঞ্জীয়ন কৰাটো বাধ্যতামূলক কৰিছে এই বিমানবন্দৰকেইটা হৈছে দিল্লী মুম্বাই চেন্নাই কলকাতা বেংগালুৰু আৰু হায়দৰাবাদ বিমানবন্দৰ ইফালে ইংলেণ্ডত দেওবাৰে এদিনতেই 12,000ৰো অধিক লোক সংক্রমিত হৈছে অমিক্ৰনত দেশখনত এতিয়ালৈ 37,000ৰো অধিক লোক সংক্রমিত হৈছে কৰোনাৰ অমিক্ৰন ভেৰিয়েণ্টৰ দ্বাৰা দেওবাৰে ইংলেণ্ডত কৰোনাত আক্ৰান্ত হৈছে মুঠ 82,886 জন লোক আমেৰিকাত এই পৰ্যন্ত প্ৰায় 1,000 লোক অমিক্ৰনত আক্ৰান্ত হৈছে কিন্তু ইউৰোপ আৰু দক্ষিণ আফ্ৰিকীয় দেশত অমিক্ৰনৰ সংক্ৰমণ বৃদ্ধিয়ে আমেৰিকাৰ বাবেও বিপদ মাতি আনিছে ইয়াৰ মাজতে ভাৰতত বিশ্ব স্বাস্থ্য সংস্থাৰ বিজ্ঞানীয়ে কৈছে যে অমিক্ৰনৰ সংক্ৰমণৰ পৰা হাত সাৰি থাকিবলৈ ভেকচিনেচন প্ৰক্ৰিয়া সম্পূৰ্ণ কৰাটো অতি জৰুৰী লক্ষণীয় যে ভাৰতত এতিয়ালৈ ভয়াবহ ৰূপ ধাৰণ কৰা নাই অমিক্ৰন সংক্ৰমণে আক্ৰান্তসকলৰ দেহত পোৱা লক্ষণবোৰ এতিয়ালৈ সাধাৰণ আৰু বিপদজনক নহয় চৰকাৰে সকলোকে এই সময়ত আতংকিত নহৈ কৰোনা সতৰ্কতা নিয়মসমূহ মানি চলিবলৈ আহ্বান জনাইছে নিউজ ডেস্ক নিউজ 18 অসম নৰ্থ ইষ্ট